এটি বিশেষ কথা জনাবৰ বাবে আজি আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। বলবম এতিয়া সৰ্বত্ৰে বলবমৰ প্ৰাদুৰ্ভাৱ। অসমৰ ইমূৰৰ পৰা সিমূৰলৈ বলবম যাত্ৰীসকলে সমদল কৰা পৰিলক্ষিত হৈছে। কিন্তু ইয়াৰ সমান্তৰালভাৱে এক প্ৰকাৰৰ অপসংস্কৃতিয়ে গা কৰি উঠিছে। মই বৰ্তমান তিনিচুকীয়াত কৰ্মৰত। তিনিচুকীয়াত কালি দেখিবলৈ পালোঁ বলবম যাত্ৰীসকলে অতি উচ্চ প্ৰাবল্যযুক্ত শব্দযন্ত্ৰ ব্যৱহাৰ কৰি এক কোলাহলপূৰ্ণ এক আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছে। আমি পূৰ্বেও বলবম কৰা দেখিছিলোঁ। কেতিয়াও বলবম কৰা নামত বা ধৰ্ম কৰা নামত এনেধৰণৰ মানসিক অশান্তি বা এনেকুৱা ধৰণৰ আতংকৰ সৃষ্টি বা এনেকুৱা ভণ্ডামি নাছিলে। কিন্তু অতি শেহতীয়াভাৱে দেখিবলৈ পাইছোঁ এদল ভুৱা, অৰ্থাৎ প্ৰকৃতাৰ্থত তেওঁলোক ভক্ত নহয়, কিন্তু অটপালি কৰিম বুলি অহা একাংশ লোকে চহৰৰ অলি গলিয়ে অতি উচ্চ প্ৰাবল্যযুক্ত শব্দযন্ত্ৰ ব্যৱহাৰ কৰি এনে পৰিৱেশৰ সৃষ্টি কৰে। তেওঁলোকে কোনো গুৰু গোসাঁই মানিব নোখোজে আৰু তেওঁলোকে ভাবে তেওঁলোকৰে চহৰখন, আন মানুহৰ যে চহৰখনত ঘূৰি ফুৰিছে বা তেওঁলোকৰ যে দৈনন্দিন জীৱনত কিবা ব্যাঘাত জন্মিছে, অসুবিধা হ'ব, এইবিলাক কোনো চিন্তা নাই তেওঁলোকৰ। ইমান উচ্চ প্ৰাবল্যযুক্ত শব্দযন্ত্ৰ ব্যৱহাৰ কৰাৰ প্ৰতিযোগিতাত যেন নামি পৰিছে যে আপুনি যদি কাষেৰে পাৰ হৈ যায় গাড়ী এখন লৈ, আপোনাৰ গাড়ী কঁপি উঠিব। বাইক এখন যদি লৈ যায়, আপোনাৰ বাইকখন মানে নিয়ন্ত্ৰণৰ বাহিৰ হৈ যাব। ইমান শব্দ তাত সৃষ্টি হয়। আৰু যদি কোনোবাই হৃদৰোগী যায়, তেতিয়াহ'লেতো তেওঁ হয়তো মৃত্যু পৰ্যন্ত হ'ব পাৰে। গতিকে চহৰৰ মাজমজিয়াত ইমান ভিৰৰ মাজত এনেধৰণৰ অটপালি আচলতে কিমান যুক্তিসংগত। আমি অন্য বিহু মেলা এখন পাতিলে বা আন ধৰণৰ যদি সমদল কৰে, তেতিয়াহ'লে প্ৰশাসনৰ অনুমতি লয়। এনেধৰণৰ বলবমৰ সমদলৰ কাৰণে প্ৰশাসনৰ পৰা অনুমতি লয় নে নলয় মই জ্ঞাত নহয়, মোৰ বোধেৰে খুব সম্ভৱ নলয় চাগে। কিন্তু ইয়াৰ কাৰণেও এক ধৰণৰ ব্যৱস্থা কৰিব লাগে, যাতে কিমান উচ্চ প্ৰাবল্যৰ শব্দযন্ত্ৰ ব্যৱহাৰ কৰিব পাৰিব বা কেনেধৰণে তেওঁলোকে যাব, এইটো এটা নিৰ্ধাৰণ কৰি দিব পাৰে। আমি কৰ্তব্যৰত অৱস্থাতে দেখোঁ কিছুমানে আহি আমাকেই উপহাস কৰে, আমাৰ আগত বিকৃত নৃত্য প্ৰদৰ্শন কৰিব, যেন তেওঁলোকক কোনেও একো কৰিব নোৱাৰে, তেনেকুৱা ধৰণৰ এটা মানসিকতা। আৰু দ্বিতীয় কথাটো হ'ল, তেওঁলোকৰ উদ্দেশ্যটো হৈছে এটা বিকৃত তৃপ্তি লাভ কৰা বা কাৰোবাক অশান্তি দি পিনি এটা মানসিক তৃপ্তি পোৱা বিকৃত অভিৰুচি বুলি ক'ব লাগিব এয়া। কাৰণ তাৰ আৰু বেলেগ কোনো উদ্দেশ্য নাই। তেওঁলোকে কেৱল কোলাহলপূৰ্ণ এক পৰিৱেশ সৃষ্টি কৰিব, খুব লাউড মিউজিক কৰিব, গোটেই ৰাস্তাটো ব্লক কৰি নিব, গুৰু গোসাঁই নামানিব, কপালত এখন কাপোৰ মেৰিয়াই লৈ বাইক উদণ্ডভাৱে চলাব। এয়া যেন চলি আছে। এতিয়ালৈকে আমাৰ হাতত প্ৰশাসনীয় বা চৰকাৰে হওক কোনো নিৰ্দেশনা দিয়া নাই এওঁলোকৰ ওপৰত কেনে ব্যৱস্থা ল'ব লাগে। কিন্তু আমি আৰক্ষীসকলৰ তৰফৰ পৰা আমি এই ব্যৱস্থা ল'ব লাগে বা আৰক্ষী বন্ধুসকললৈ এই অনুৰোধ, আমি জনসাধাৰণৰ স্বাৰ্থত জনসাধাৰণৰ নিৰাপত্তাৰ খাতিৰত আমি সদায় কৰ্মত ব্যস্ত হৈ থাকোঁ। গতিকে ধৰ্মৰ নামত এনেধৰণৰ ভণ্ডামি অটপালি কেতিয়াও আমি সহ্য কৰিব নালাগে। লগালগ আমি বিহিত ব্যৱস্থা ল'ব লাগে। অৰ্থাৎ যদিহে তেওঁলোকে মাৰ্জিতভাৱে ভগৱানৰ উপাসনা কৰিবলৈ গৈছে, তেতিয়াহ'লে আমাৰ সহযোগ সদায় থাকিব, তেওঁলোকক আমি সন্মান জনাম বা সাধাৰণ ৰাইজে সকলোৱে তেওঁলোকক সন্মান জনাব। কিন্তু অতি শেহতীয়াভাৱে কেৱল আনক অশান্তি কৰিবলৈ অসুবিধা কৰিবৰ কাৰণেই, অশান্তি দিবৰ কাৰণেই গভীৰ নিশালৈকে উচ্চ প্ৰাবল্যযুক্ত শব্দযন্ত্ৰ ব্যৱহাৰ কৰি যি এক অশান্তি পৰিৱেশ কৰিছে, যি অটপালি সৃষ্টি কৰিছে, কেতিয়াও গ্ৰহণযোগ্য নহয়। গতিকে সেইসকলে আহ্বান জনাইছোঁ, তেওঁলোকে যদি সঁচা অৰ্থত ভক্তিভাৱেৰে এই বলবম যাত্ৰা কৰিছে, তেতিয়াহ'লে মাৰ্জিতভাৱে আহক, সকলোৱে সহযোগিতা থাকিব আৰু আমিও সহায় সহযোগিতা আগবঢ়াম, তেওঁলোকক সন্মান জনাম। কিন্তু তেওঁলোকে যদি ভাবি লয় আমাৰ ওপৰত কোনো নাই, আমি যি ইচ্ছা তাকেই কৰিব পাৰোঁ, তেতিয়াহ'লে তেওঁলোকলৈ এয়া এক সকিয়নি। আপোনালোক সাৱধান হৈ যাওক। আৰু প্ৰত্যেকগৰাকী আৰক্ষী বন্ধুলৈ বা আৰক্ষী যিসকলে কৰ্মৰত অৱস্থাত থাকে, যদি কোনোবাই এনেধৰণে অটপালি কৰিছে বা সাধাৰণ মানুহৰ জীৱনলৈ যদি ভাবুকি আহিছে বা তেওঁলোকৰ দৈনন্দিন জীৱনত ব্যাঘাত জন্মিছে,
তেতিয়াহ'লে আমি জনসাধাৰণৰ নিৰাপত্তা স্বাৰ্থত বা তেওঁলোকক শান্তি প্ৰদান কৰাৰ নামত এই ধৰণৰ অটপালিবিলাক ৰোধ কৰিব লাগিব। সেয়া আছিলে আজি ভিডিঅ'টোৰ উদ্দেশ্য। মই পুনৰবাৰ জনাইছোঁ, যিসকলে বলবম যাত্ৰা কৰিছে তেওঁলোকে শান্তি আৰু মাৰ্জিতভাৱে কৰক, কিন্তু এনেধৰণৰ শব্দযন্ত্ৰ ব্যৱহাৰ কৰি হওক, এনেকুৱা ধৰণৰ অটপালি কৰি যদি বলবম কৰিম বুলি ভাবিছে তেতিয়াহ'লে সাৱধান হৈ যাওক। গতিকে আমি য'তেই পাওঁ আমি জনসাধাৰণৰ নিৰাপত্তাৰ স্বাৰ্থত কিন্তু আমি আপোনালোকক প্ৰতিহত কৰিবলৈ আমি সাজু হ'ম, আমি সাজু আছোঁ। গতিকে আৰু চৰকাৰলৈ বা আমাৰ প্ৰশাসনীয়ভাৱে এই নিৰ্দেশনা দিব লাগে যে এওঁলোকৰ বলবমৰ নামত কিমানখিনিলৈকে যাব পাৰিব বা কেনেকুৱা ধৰণৰ হ'ব, এই ধৰণৰ নিৰ্দেশনাও এটা দিব লাগে। কিন্তু মোৰ উদ্দেশ্যটো এইটোৱে আছিলে যাতে আপোনালোকে বলবম কৰক, কিন্তু বলবমৰ নামত মানুহক কেতিয়াও এনেধৰণৰ অশান্তি বা এনেধৰণৰ এক অপসংস্কৃতিৰ নানিব আৰু যাতে এই বলবম যাত্ৰাবিলাক বা যিটো ধৰণে আপোনালোকে মটৰ চাইকেল চলোৱাই হওক বা যিটো ধৰণে আপোনালোকে এই শব্দযন্ত্ৰবিলাক ব্যৱহাৰ কৰিছে, এইবিলাক যাতে কাৰো মৃত্যুৰ কাৰণ বা মৃত্যুৰ ভাবুকি হৈ নাহে। কাৰণ যিকোনো মুহূৰ্তত তেনেধৰণৰ উচ্চ প্ৰাবল্যযুক্ত শব্দই এজন ৰোগীৰ মৃত্যুৰ কাৰণ হ'ব পাৰে বা যিকোনো ধৰণে এটা দুৰ্ঘটনা ঘটিব পাৰে ইমান চহৰৰ ব্যস্ত অঞ্চলত, বা আপোনালোকে এটা ঠাই ৰাস্তা আবদ্ধ কৰি থোৱাৰ কোনো অধিকাৰ নাই। গতিকে প্ৰত্যেকৰে অধিকাৰ আছে চলা ফুৰা ঘূৰাৰ। গতিকে কাৰো অধিকাৰ বা কাকো আঘাত নকৰাকৈ ধৰ্মবিলাক আগবঢ়াই নিয়ক, সেইটোৱে শুভেচ্ছা আছে। মই পুনৰবাৰ জনাইছোঁ, সৎভাৱেৰে সন্মান জনাই কৈছোঁ যে বলবম আপোনালোকে কৰক, আমাৰ সন্মান আছে, আমাৰ সহযোগিতা থাকিব, কিন্তু বলবমৰ নামত আপোনালোকে এনেধৰণৰ অপসংস্কৃতি কঢ়িয়াই নানিব আৰু এনেধৰণৰ অটপালি নকৰিব। যদি এনেধৰণৰ অটপালি কৰে তেতিয়াহ'লে আমি আৰক্ষীসকলৰ প্ৰতি অনুৰোধ জনাইছোঁ, আমি আৰক্ষীসকল সাজু আছোঁ আপোনালোকক প্ৰতিহত কৰিবৰ কাৰণে। ধন্যবাদ। জয় অসম।